মই 1000 জনৰ প্ৰিয় হ'ব নিবিচাৰো মাত্ৰ এজনৰহে প্ৰিয় হ'ব বিচাৰো তেনেকৈ কৈয়ে পাগলিয়ে বা দি গ'ল ভাই তই তোৰ পাগলিয়ে বাহ দি যোৱাৰ হৈ কিনে তই ইয়াতে আমাৰ আগত দুখ প্ৰকাশ কৰি আছ আৰু তোৰ পাগলিয়ে যাই কিনে সেইফালে নদীৰ কাণত যাই কিনে এয়া চব মাল খাই আছে নমস্কাৰ বন্ধু বান্ধৱী কল 4 দিনমান বিৰতিৰ পিছত পুনৰ এটি নতুন ভিডিঅ' লৈ মই হৃদয় আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ তো যোৱাকালি মানে মই কি ইনষ্টাগ্ৰামৰ জগতখনত ইনষ্টাগ্ৰামৰ যিটো ৰিল ছেকশ্যন তাতে মই টিঘিল ঘিলাই ঘূৰি ফুৰি আছিলোঁ আৰু ঘূৰি ফুৰোঁতে মই কেইটামান এনেকুৱা প্ৰাণী দেখিলোঁ যিকেইটা প্ৰাণী দেখাৰ পিছত মোৰ ভিতৰৰ আত্মাটো ওলাই আহি কিনে ক'লে বোলে হৃদয় তই সিহঁতক ৰোষ্ট কৰিবই লাগিব আৰু মই লগে লগে মানে ভাবিলোঁ আজি এটা ভিডিঅ' বনাই দিব লাগিব তো সেই প্ৰাণীবোৰক আপোনালোককো দেখুৱাওঁ অলপ হাঁহোঁ তো তেনেহ'লে এতিয়া আমি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ হয় ভিডিঅ'টো চাই কিনে মোৰো হাঁহি ওলাইছে হয়তো আপোনালোকৰ হাঁহি ওলাইছে কাৰণ এইকেইটা ছোৱালীয়ে কি কৰিছে যিটো আমাৰ নতুনকৈ এখন ফিল্ম ওলাইছিল শ্বেৰশ্বাহ বুলি সেই শ্বেৰশ্বাহখনৰ যিটো আমাৰ মেইন এটা ছং আছে এই ৰতন লম্বিয়ান বুলি সেই গানটো মানে কি কৰিছে আমাৰ যিটো আমাৰ অসমীয়া সংস্কৃতি নাগাৰা নামৰ ওপৰত নাগাৰা চাগাৰা তাল চাল বজাই কিনে সেই গানটো নাম হিচাপে ধৰি আছে তো বহুত লোকে এইটো চাই কিনে হাঁহি দিছে কাৰণ এইটো ছোৱালীয়ে কৰিছে আৰু এই ছোৱালীটোৱে কৰাৰ জেগাত যদি এইখিনি কাম যদি আমি ল'ৰাই কৰিলোঁ হয় ল'ৰা এটাই যদি এইখিনি কাম আমি মানে কি সেই গানটোৰ নাম হিচাপে গালোঁ হয় তেতিয়া কি কৰিলে হয় ইহঁতে মদ খাইছে ইহঁতে মদ খাই উঠি একো গম নোপোৱা হৈছে তাৰপিছত কি বকি আছে ইহঁতে নিজে ক'ব নোৱাৰে কিন্তু এতিয়া ছোৱালীয়ে কৰি আছে তো মানে হাঁহি কিনে উৰুৱাই দিছে কিছুমানে কৈছে কমেণ্টত যে কিছুমানে ইহঁতক গালিও পাৰিছে আৰু কিছুমানে হাঁহি উৰুৱাই দিছে মোৰ হাঁহি উঠিছে কিন্তু কি ক'ম ইহঁতক আৰু মানুহৰ ধাৰণা এনেকুৱা হৈ গৈছে যে ছোৱালীবিলাকৰ একো দুখ নাই কিন্তু ল'ৰাই কৰিলে বহুত দুখ ওলায় তো এতিয়া আমি চাম এখন নাচনী আৰু ঢুলীয়াৰ মহাৰণ কাৰণ আমাৰ যে ঢুলীয়া এটাই কৈছিল যে নাচনী আছিলে তাই নচুৱাই থৈ গ'ল সেইটো ভিডিঅ' ক্লিপ দেখি মানে আমাৰ নাচনীসকলেও ৰ'ব নোৱাৰে আমাৰ নাচনীসকলে এবাৰ একদম দলীয়ভাৱে ধৰিলে ঢুলীয়া আছিল সি বজাই থৈ গুচি গ'ল আমাৰ ভণ্টিকেইজনীক চোৱা মানে একেলগে বহি লৈছে লৈ কিনে মোবাইলটো এনেদৰে লৈ কিনে ঢুলীয়া আছিলে তাই বজাই থৈ গ'ল ঘেনা তাকে ঘেনা এইবিলাক বকিয়া যায় আৰে ভাই এই তহঁতক হোষ্টেলত মাৰিব পৰা সিহঁতে পঢ়াবৰ কাৰণে থৈছে এইবিলাক কামুৰি থাকিবলৈ থোৱা নাইতো পঢ়িবলগীয়া থৈছে কিবা এটা কৰা মাথা নামাৰিবা ইয়াক দেখাৰ লগে লগে মই কালি কি হেন পালোঁ জানে আমাৰ এই দীপক কালালক আপোনালোকে চিনি পানে দীপক কালাল যে তাক দেখা হেন পালোঁ আমাৰ ইয়াক ই আকৌ কি কৰিছে নাচিকে টাৱেল এখন পিন্ধি কিনে এবাৰ বিহু নাচাত লাগিছে আৰে ভাই তই ল'ৰা হৈ নে পাহৰিছ তই ল'ৰা নে ছোৱালী আৰু তই যে এইখন টাৱেল পিন্ধি নাচি আছ কেমেৰাৰ আগত এনেদৰে নাচি থাকোঁতে যদি তোৰ খুলি যায় কিবা কাৰণত তই কি কৰিবি কচোন আৰু খুলি গ'লেওতো ইহঁতে প'ষ্ট কৰিব কাৰণ দুদিনমান আগত আপোনালোকে দেখা পাইছিল মলয়া বতাহে যে উৰুৱাই লৈ গৈছিল সেই এনেকুৱা আকৌ আমাৰ ৰিলচ বনোৱা মানুহবিলাক কাৰণ মানে যি কেমেৰাৰ আগত যি টি হৈ যাওক মানে দিয়ে দিব সিহঁতে কোনো কাৰণত কেমেৰাটো প'ষ্ট কৰি সেইটো ক্লিপ মানে ডিলিট কৰোঁ সেনেকুৱা ভাৱ নাই সিহঁতৰ যি হওক নহওক মানে প'ষ্ট কৰি দিব সেইকাৰণে কৈছোঁ ভাই এইবিলাক ইমান মক্কালামি নকৰিবি ভালদৰে তই যদি নাচিব মন আছে তই পেণ্টটো পিন্ধি নাচ টাৱেলখন এনেদৰে বুকত পিন্ধি তিনি মানুহৰ দৰে কিয় নাচি আছোঁ এইটো ভিডিঅ' চোৱাৰ পিছত মই যোৱাকালিৰ পৰা মানে পগলা হৈ আছোঁ কাৰণ মানে হিমু আমাৰ ফোন নাম্বাৰটো বিচাৰি আছোঁ কালিৰ পৰা কিন্তু পোৱা নাই কাৰণ আপোনালোকক মই কৈছিলোঁ যোৱা ভিডিঅ'ত নে কোনটোত মানে কৈছিলোঁ যে মামাক যে স্কুলকেইখন খুলি দিয়ক কাৰণ স্কুল নুখুলিলে আমাৰ বৰ্তমান এই সৰু সৰু ল'ৰা ছোৱালীবিলাক পগলা হৈ যাব আপোনালোকে এইটো ভিডিঅ' চালে ইয়াত মানে কি আমাৰ বাচ্ছাটোৰ এই যে পোৱালিটোৰ হেৰিয়ে হোৱা নাই মুখৰ পৰা কথাটো ভালদৰে ফুটিয়ে ওলা নাই জোনবা বুলি নে কি বুলি ক'ব লাগে সি কৈছে ডুম্বা এতিয়া কি ক'ব লাগে সি কৈছে মোক ভাল পোৱা নে নোপোৱা কৈ দিয়া আৰু তাৰপিছত এটা ভাষা কৈছে আপোনালোকে ভিডিঅ'টিত নিশ্চয় শুনিছে কিন্তু মই সেইটো ভাষা নকওঁ বাৰু তো কি হৈছে এতিয়া মামাই স্কুল খুলি নিদিয়াৰ ফলত ইহঁতে মানে মুখৰ পৰা কথা ফুটি ওলোৱাই নাই তেতিয়াৰ পৰা ছোৱালীৰ লগত লাইন মাৰা আৰম্ভ কৰে তেতিয়াৰ পৰা ছোৱালীক প্ৰপ'জ মাৰি গৈছে আৰু এতিয়া আপোনালোকে ভিডিঅ'টো চাই গম পালে যে অসমখন কোনফালে গতি কৰি আছে স্কুলবিলাক নোখোলাৰ ফলত তো ভিডিঅ'টো চাই কেনেকুৱা লাগে নিশ্চয় কমেণ্ট বক্সত জনাব বহুত ছুটি ভিডিঅ' আছিল কাৰণ সময় নাই কিবা প্ৰব্লেম হৈ আছে তো যদি ভাল লাগে লাইক কৰিব যোনটো নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটি নতুন ভিডিঅ'ত নতুন এটি আশাৰ সৈতে টিল দেন টাটা বাই বাই क्या दिया ना फक ऑफ लोग क्या कहेंगे भाड़ में